জি এন এম নার্সিংৰ কাউন্সেলিংৰ ওপৰত মই বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বেলেগ বেলেগ ভিডিঅ' আগবঢ়াইছোঁ। আজি এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে কেইটামান কমেণ্ট কৰিছা, সেই কমেণ্টকেইটা পিক কৰিবলৈ চেষ্টা কৰিছোঁ বা কমেণ্টকেইটাৰ ওপৰত ভিডিঅ' বনাবলৈ চেষ্টা কৰিছোঁ। কাৰণ এই কমেণ্টকেইটা যদিহে মই অৰ্থাৎ ৰিপ্লাই দি দিওঁ, যিজনে সোধে তেওঁহে গম পাব যে অৰ্থাৎ এইটো প্ৰশ্নৰ উত্তৰ কি হ'ব বা এইখিনি মোৰ ডাউট আছে, ডাউটখিনি কি হ'ব। কিন্তু যদি ভিডিঅ'টো বনাই দিওঁ এটলিষ্ট 400 ষ্টুডেণ্টে হ'লেও গম পাব। আৰু যিবিলাকে ভিডিঅ'টো চাই আছে, যদি তোমালোকৰ বন্ধু বান্ধৱীসকলে অৰ্থাৎ জি এন এম নাৰ্ছিঙৰ কাউন্সেলিঙত এপিয়াৰ হৈছে, তেওঁলোকৰ লগতো এইটো ভিডিঅ' শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। আৰু বহুতে সুধি আছে যে এডমিশ্যনৰ নটিচ কেতিয়া আহিব, সেই বিষয়ে আগলৈকে কৈ থাকিম, ভিডিঅ'টো শেষলৈ চাবা। চ' পোনপ্ৰথমতে কৈ দিওঁ, মই নামবিলাক মেনশ্যন নকৰোঁ, চিম্পলি অৰ্থাৎ নামবিলাক পঢ়িলে আৰু কি জনাৰ প্ৰয়োজন আছে, কুৱেশ্যনবিলাক জনাটো জৰুৰী। চ' তাৰে পোনপ্ৰথমতে এটা কুৱেশ্যন দিছে, তাৰ প্ৰায়খিনি মানুহে কৈ থকা শুনি পাই শুনা পাইছোঁ যে ছায়েন্সৰ ষ্টুডেণ্টখিনিক বেছি প্ৰিফাৰেঞ্চ দিবা হ'ব, আৰ্টছৰ ষ্টুডেণ্টখিনি কি অনলি ছায়েন্সৰখিনিয়ে এডমিশ্যন পাব নেকি, আৰ্টছৰখিনি এডমিশ্যন নাপাব নেকি। চ' এইটো এটা ভাল কুৱেশ্যন কৰিছে। চ' যিখন অৰ্থাৎ এডমিশ্যনৰ নটিচ আছিল, সেই এডমিশ্যনৰ নটিচখনতো ক্লিয়াৰলি মেনশ্যন কৰা আছিল ছায়েন্সৰ ষ্টুডেণ্ট যদি হয় বেছি প্ৰিফাৰেঞ্চ দিয়া হ'ব। কিন্তু এনেকুৱা নহয় যে আৰ্টছৰ ষ্টুডেণ্টে এডমিশ্যন নাপাব। বস্তুখিনি অকণমান মই উদাহৰণ দি বুজাবলৈ চেষ্টা কৰোঁ। মাৰ্ক ছেমো হ'ব পাৰে, দুজন কেণ্ডিডেটৰ ৰেংক বেলেগ বেলেগ হ'ল বুলি তেওঁলোকৰ মাৰ্ক ছেম থাকিব পাৰে। 50 ৰেংকত থকা ষ্টুডেণ্টজন আৰু 70 ৰেংকত থকা ষ্টুডেণ্টজনৰ মাৰ্ক ছেমো থাকিব পাৰে। চ' তেনেকুৱা ক্ষেত্ৰত যিজন ষ্টুডেণ্টৰ ৰেংক ভাল পাইছে লগতে তেওঁ ছায়েন্স ষ্ট্ৰীমৰ পৰা তেওঁক প্ৰিফাৰেঞ্চ দিয়া হ'ব, ডাউট অৰ্থাৎ নাথাকিব বুলি ভাবোঁ। উদাহৰণ সহকাৰে বস্তুখিনি বুজাবলৈ চেষ্টা কৰিছোঁ। চ' তাৰে পিছত আহিল নেক্সট, দাদা 9 তাৰিখে হোৱা কাউন্সেলিঙত সকলোৱে ছিট পাব নেকি। চ' এইটো প্ৰশ্নৰ উত্তৰ হিচাপে মই তোমালোকক কওঁ, 9 তাৰিখে যিবিলাক ষ্টুডেণ্ট গৈছে তোমালোকৰ 100 ষ্টুডেণ্টৰ মাজত 90 বা 95 ষ্টুডেণ্টৰে এডমিশ্যন হ'ব আৰু তোমালোকে ভাল ভাল কলেজ পাবা। অৰ্থাৎ তোমালোকৰ যিবিলাক টপ ৰেংকৰ কলেজ আছে, জি এম চি, এ এম চি বৰপেটা হওক, তাৰপিছত এছ এম চি, গোটেইকেইখনৰ ভিতৰতে তোমালোকে পোৱাৰ চান্স আছে। বাকী যিবিলাক লোকেল কলেজ আছে বা লোকেল স্কুল আছে জি এন এম নাৰ্ছিঙত, তাতে পোৱাৰ ইমান এটা প্ৰবেবিলিটি নাই। চ' তাৰপিছত আহিল যে যদি প্ৰিফাৰেঞ্চ মতে এখনো নাপাওঁ দেন আমি কি কৰিব পাৰিম। চ' মই আগতে কৈছোঁ, প্ৰিফাৰেঞ্চ মতে তোমালোকে কলেজ নাপাবও পাৰা, কাৰণ তোমালোকৰ ৰেংকৰ ওপৰত নিৰ্ধাৰণ কৰিব আৰু তোমালোকৰ কেটেগৰিটোৰ ওপৰত ডিপেণ্ড কৰিব। এতিয়া মই তোমালোকক এটা সৰু বস্তু বা এটা সৰু এক্সাম্পল দিওঁ। তোমালোকৰ প্ৰায় 250+ ষ্টুডেণ্ট, মই জনাত 230 মোৰ ষ্টুডেণ্ট চিনাকি আছে, তেওঁলোকৰ নাম্বাৰ বা গোটেইখিনি ইনফৰ্মেশ্যন আছে মোৰ লগত। চ' তেওঁলোকে জি এম চি, এ এম চি আৰু বৰপেটাত যিখন কলেজ আছে বা বৰপেটাত যিখন জি এন এম নাৰ্ছিঙৰ স্কুল আছে সেইখন দিছে। কিন্তু সেই তিনিখন কলেজ মানে তো মাত্ৰ 178 ছিট আছে। চ' তেনেকুৱা ক্ষেত্ৰত চাবলৈ গ'লে টপ ৰেংকৰবিলাকে চিৰিয়েলি ছিট পাই আহিব, বাকী যিবিলাক অৰ্থাৎ থাকে তেওঁলোকক তাৰে পিছৰ কলেজখন দিয়া হ'ব ৰেংক লিষ্ট হিচাপত। বাকী এইখিনি তোমালোকে পাছত গম পাবা, ছিট পালেই হ'ল। চ' তাৰে পিছত আহিল যে লিষ্টখন কেতিয়া মানে মাৰিব। দাদা আমাক সোধাতে কৈছিল 1 to 2 weeks ভিতৰত দিব। চ' মেক্সিমাম তোমালোকৰ সিমান এটা দেৰি নহয়, কাৰণ কৰোণাৰ বাবে বা ক'ভিডৰ বাবে অলৰেডি বহুত দেৰি হৈ গৈছে। তথাপিও ধৰা মোৰ হিচাপত ক'বলৈ গ'লে 10-14 দিনমানৰ ভিতৰত লাগে সময়, বাকী দেখা যাব। যেতিয়া আহিম আপডেট দি দিম। বেল বটন তলত চেক কৰি ৰাখিবা আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ লগতো শ্বেয়াৰ কৰিবা। জয়া।